নমস্কাৰ বন্ধুসকল, আশা ৰাখিছোঁ সকলো কুশলে আছে। আজি এটা অতি গুৰুত্বপূৰ্ণ দিৱস, আচলতে দুদিন পৰিছে তিথিটো, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজি পবিত্ৰ তিৰুভাৱ তিথি। আচলতে ভাদ মাহৰ শুক্লা দ্বিতীয়া তিথিটো পৰে, সেই হিচাপত তিথিটো আজি আৰু কাইলৈ বুলি কেলেণ্ডাৰৰ পৰা জানিব পাৰিছোঁ। নামঘৰসমূহত কাইলৈ তিথি অনুষ্ঠিত হ'ব। এই পৰম গুৰুজনালৈ, অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা, অসমীয়া জাতীয় জীৱনৰ মহাপুৰুষ, সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ অসমীয়াৰ প্ৰথম জনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পুণ্যশ্লোক স্মৃতিত, আচলতে তেখেত সদা বৰ্তমান আমাৰ মাজত, তেখেতলৈ গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ গুৰুভতিমাৰ একাংশৰে জয় গুৰু শংকৰ হৰি বগুণা কৰ, যা কেৰি নাহি কেও পাম, তৌ হাৰি চৰণ ৰেণু শতক উটি বাৰেক কৰোঁ প্ৰণাম, দৰশিত সুন্দৰ গৌৰ কলে বৰ, জয়ী চন সুৰ পৰকাশ, সকল সভাসদ ৰঞ্জন, যা কেৰি দৰ্শনে পাপ বিনাশ, বিনাংগ ভূষণ দেখি পেখি সশোভন, গহীন গম্ভীৰ ধীৰমতি, আয়ত কমল নয়ন, বৰ সুন্দৰ বয়ন, চাণ্ডকহ জ্যোতি, লীলা গজগতি গমন বিলোকন, বাণী মেঘ গম্ভীৰ, পাখণ্ড মৰ্দন কলিক কালে জাক সমনাহি ধীৰ। নমস্কাৰ। আচলতে গুৰুভতী মাতি বেলেগ বেলেগ গ্ৰন্থত কিছু বাক্যৰ, কিছু শব্দৰ গাঁথনি ইফাল সিফাল হৈছে, ভুল ত্ৰুটি হ'লে ক্ষমা কৰিব। মই যিখন যিটো লেখাৰ পৰা পঢ়িছোঁ, ইয়াত দুই এক বাক্যৰ শব্দৰ যেন ইফাল সিফাল হৈছে এনেকুৱা লাগিছে সঠিক ৰূপটো। আৰু এটা কথা দেখিছোঁ, শ্ৰী শ্ৰী শংকৰদেৱ, মই আজি আৰু এটি কবিতা পাঠ কৰিবলৈ লৈছোঁ, যতীন্দ্ৰনাথ দৌৰাদেৱৰ শ্ৰী শ্ৰী শংকৰদেৱ কবিতাটো। এইটো এটা সুদীৰ্ঘ কবিতা আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৰ্বগুণাকৰ ব্যক্তিত্বক প্ৰকাশ কৰাকৈ এনেকুৱা এটা অপূৰ্ব সুন্দৰ কবিতা অসমীয়া ভাষাত হয়তো খুব কমেইহে ওলাব। এই কবিতাটি কিন্তু সংক্ষিপ্ত ৰূপত আৰু সম্পাদিত ৰূপত সন্নিৱিষ্ট হৈছে অষ্টম শ্ৰেণীৰ পাঠ্যপুথি অংকুৰণত, অসমীয়াৰ পাঠ্যপুথি। তাত মাজে মাজে যিহেতু কিছু সম্পাদিত ৰূপ আৰু ছাত্ৰ ছাত্ৰীৰ উপযোগীকৈ কৰাৰ বাবে কিছু চমু হৈছে, মই পৰম গুৰুজনালৈ, জগত গুৰুজনালৈ শ্ৰদ্ধা নিবেদন কৰি শ্ৰী শ্ৰী শংকৰদেৱ কবিতাটি পাঠ কৰিবলৈ লৈছোঁ। ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব, ত্ৰুটি বিচ্যুতিবিলাক ক্ষমা কৰিব। শ্ৰী শ্ৰী শংকৰদেৱ, কবি শ্ৰী যতীন্দ্ৰনাথ দুৱৰা। কোন দূৰ অতীতৰ ধ্যানমগ্ন যোগী তুমি, তব পুণ্য কিৰণেৰে কৰিলা পবিত্ৰ ভূমি, নিৰলে বজাইবিন কোন কবি কাননত, স্বৰ্গৰ বাতৰি আনি দিলা দেৱ মৰতত, মধুৰ ঝংকাৰ তাৰ গভীৰ উদাৰ সুৰে, আজি উঠিছে বাজি অসমৰ ঘৰে ঘৰে, যি বীণাৰ সুৰেৰেই প্ৰেম মন্দাকিনী ধাৰা, অসীম সাধনা বোলে নমালা স্বৰ্গৰ পৰা, বোৱালা ভক্তিৰ সোঁত দিলা ধৰ্ম দিলা জ্ঞান, দিলা ভাষা অসমক কৰিলা জীৱন দান, তোমাৰ জীৱনী দেৱ লিখে এনে সাধ্য কাৰ, গোটেই অসম ভূমি বিস্তৃত জীৱনী যাৰ, অসমৰ ৰীতি নীতি অসমৰ সদাচাৰ, অসমৰ ধৰ্মভাৱ অসমৰ ব্যৱহাৰ, সকলোকে তুমি দেৱ সজালা নতুন সাজে, তোমার গরিমা গীতি হৃদয়ে হৃদয়ে বাজে, তোমার নামর ধ্বনি গাঁয়ে গাঁয়ে সবাহত, উঠিছে আকাশ ভেদি কীর্তনর প্রসঙ্গত, শঙ্কর আমার গুরু ওলাহতে গাই গান, দিয়ে আহি বিহুয়ানে নববর্ষর জান, তোমার গীতকে শুনো হাবি বন পথারত, মানুহর মুখে মুখে সকলোরে অন্তরত, কুলু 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 সুরে কাষৰ ততিনিখনি, জগতত প্ৰচাৰিছে তোমাৰ মহিমা বাণী,
তাৰি প্ৰতিধ্বনি উঠি পৰ্বতে কন্দৰে গৈ বতাহে সাৱতি ৰাখে, বতাহে সাৱতি তাকে ৰাখে চিৰকাললৈ। বেদ উপনিষদৰ বাচি বাচি ফুলতলি কত যতনেৰে দেৱ গাঁঠিলাই মালাধাৰী, ক্ষুদ্ৰ স্বাৰ্থ ভিন ভাৱ আঁতৰাই সৰু বৰ পিন্ধালা ধৰ্মৰ মালা সকলোকে আদৰৰ। জগত মুকলি হ'ল হৃদয় মুকলি পাই, তোমাৰ নিচান লৈ ওলাহতে আগুৱাই, হেলা ৰঙে সমাপিলে যত কাম জীৱনৰ, লভিলে অনন্ত সুখ চিৰশান্তি কি সুন্দৰ। জ্ঞানী ভক্ত কৰ্মবীৰ অসমৰ ৰত্ন তুমি, অশেষ যতনে দেৱ সজালা জনমভূমি। তোমাৰ সাজকে পিন্ধি জননী এওলাহত নিজকে চিনাকি দিয়ে হাঁহি হাঁহি জগতত। তোমাৰ বলতে আজি হৈ আজি বলিয়ান, উন্নতি বাটত হওঁ ধীৰে ধীৰে আগুৱান। আকাশী নিয়ৰ দৰে তোমাৰ আশেষ বাণী, মৰুময় সংসাৰত বিতৰক শান্তি পানী। তোমাৰ কৰুণা কণা পৰে যেন জীৱনত, ভক্তিৰ আজলি দিওঁ সাদৰেৰে চৰণত। নাই মোৰ সাত সৰি গজ মুকুতাৰ হাৰ, নাই মোৰ চিকমিক হীৰা বচা অলংকাৰ। ভগা বিনাশনী মোৰ নোৱাৰো তুলিব টান, নোৱাৰো মধুৰ সুৰে ৰচিব নতুন গান। কিহেৰে পুজিম দেৱ আজি এই শুভ দিনে, ভাৱতে বিমোৰ হৈ নিৰাশ আকুল মনে। আনিলোঁ বনৰ ফুল বনে বনে ফুৰি ফুৰি, কপাহী সূতাৰে দেৱ গাঁঠিলৈ মালাধাৰী। চকুলো সমল মোৰ ক্ষুদ্ৰ এই অভাগাৰ, লোৱা দেৱ লোৱা আজি হৃদয়ৰ উপহাৰ, লোৱা দেৱ লোৱা আজি হৃদয়ৰ উপহাৰ। ধন্যবাদ। ইমান গভীৰ সুন্দৰ ভাৱ প্ৰকাশক এই কবিতাটি পাঠ কৰোঁতে, যিমান আৱেগ উদ্দেলিত হৈ পাঠ কৰিব লাগে হয়তো মই পৰা নাই এই উপলব্ধিক মনলৈ আনিব, তাৰ বাবে ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। যদি ভাল শুনিছে অনুগ্ৰহ কৰি লাইক এটা কৰিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ। শুভৰাত্রি। পৰম গুৰুজনাৰ আশীৰ্বাদে সকলোকে কুশলে ৰাখক, সকলোৰে মংগল হওক।